নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোক সকলোলৈকে হোলীৰ শুভকামনা জ্ঞাপন কৰিলোঁ। আৰু মই আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ মুড়িৰ এটা বহুতেই ধুনীয়া ৰেচিপি। আপোনালোক সকলোৱে হয়তো জালমুড়ি, ভেলমুড়ি, মুড়িৰ লাডু সকলোবোৰ খাইছে, কিন্তু কেতিয়াবা এনেকৈ মুড়িৰ স্নেক্স বনাই খাই পাইছেনে? যদি নাই খোৱা এবাৰ এনেকৈ ট্ৰাই কৰি চাবচোন। বহুতেই ধুনীয়া লাগে খাবলৈ আৰু একেবাৰে কম সময়তে বনাব পাৰি। মুড়িৰ এই ৰেচিপিটো বনাবৰ কাৰণে মই মুড়িখিনি ভালদৰে ধুই ল'ম। মুড়ি আপোনালোকে নিজৰ হিচাপ অনুসৰি ল'ব পাৰে। মই এটা পেকেটত মুড়ি লৈছিলোঁ আৰু এইখিনি মই মুড়িখিনি ভিজাই থ'ব নালাগে, খালি মই ধুই ল'ম। ইয়াত যোনখিনি লেতেৰা থাকে সেই লেতেৰাখিনিৰ কাৰণে। আৰু মুড়িখিনি ধুই পেলাই মই এখন চালনীত এনেকৈ টুকি ল'ম। মুড়িখিনি 5 মিনিটমানৰ কাৰণে চালনী এখনৰ ওপৰতে থৈ দিম, যাতে ইয়াৰ পানীখিনি অকণমান পৰি যায়। আৰু তাৰপিছত মই এটা বাচনলৈ ট্ৰান্সফাৰ কৰি ল'ম, অকণমান ডাঙৰ চাইজৰ বাচন ল'ম। আৰু ইয়াত মই নিজৰ মন পচন্দ হিচাপত চব্জিবিলাক এড কৰিব পাৰে আপোনালোকে। মই ইয়াত এড কৰিছোঁ এটা গাজৰ, কাদ্দুকছ কৰি লৈছিলোঁ গাজৰটো, আৰু এটা ডাঙৰ চাইজৰ পিঁয়াজ এড কৰি দিছোঁ। মিহিকৈ কাটি লৈছোঁ পিঁয়াজটো মই। লগতে এটা কেঁচা জলকীয়া লৈছোঁ। মই কেঁচা জলকীয়াটো মিহিকৈ কাটি লৈছোঁ। আপোনালোকে ল'ৰা ছোৱালীৰ কাৰণে বনালে যদি জলকীয়া জাল বেছি পায় তেতিয়াহ'লে জলকীয়াটো স্কিপ কৰিবও পাৰে, কিন্তু অকণমান জ্বলা হ'লে খাই ভাল লাগে, সেইকাৰণে মই এটা কেঁচা জলকীয়া এটাই দিছোঁ, বেছি দিয়া নাই। সোৱাদ অনুসৰি নিমখ এড কৰি দিম, বা আধা চামুচ নিমখ এড কৰি দিম। আৰু মই আধা চামুচ অকণমান কালাৰটো ভাল আহিবৰ কাৰণে মই শুকান জলকীয়া গুড়ি এড কৰি দিছোঁ। আৰু আধা চামুচ হালধি পাউডাৰো এড কৰি দিছোঁ। হালধি পাউডাৰ আৰু জলকীয়া গুড়িটো কালাৰটো ভাল অহাৰ কাৰণেহে এড কৰিছোঁ। মই জলকীয়া গুড়িটো কাশ্মীৰী ৰেড চিলি পাউডাৰ এড কৰিছোঁ। আৰু ইয়াত 2 চামুচ মই চুজি এড কৰি দিছোঁ। লগতে মই বাইণ্ডিঙৰ কাৰণে 3 চামুচ বেচন এড কৰিছোঁ। বেচনৰ জেগাত আপোনালোকে পিঠাগুড়িও এড কৰিব পাৰে, মানে পিঠাগুড়ি এড কৰিলেও ভাল লাগে। পিঠাগুড়ি যদি এড কৰে তেতিয়াহ'লে চুজিটো এড নকৰিলেও হ'ব। চুজিটো এড কৰিলে অকণমান মচমচীয়া হয়, সেইটো কাৰণে মই চুজি এড কৰি দিছোঁ। আৰু এতিয়া মই এইখিনি বহুত ভালদৰে মিলাই ল'ম। অকণমানকৈ পানী এড কৰি পেলাই এইটো এটা মানে একদম কোমলকৈ, মানে এইখিনি মানে যেনেকৈ মানে আমি পকৰীৰ কাৰণে ঘোল ৰেডি কৰোঁ নহয়, তেনেকৈ আমি এইটো বাইণ্ডিংহে কৰি ল'ম। খালি পানী ইয়াত বহুত বেছি দিব নালাগে, যাতে এইটো হাতে গোটা বান্ধিলে গোটা বান্ধি যায়। মানে আমি টিক্কি বনাব লাগিব, তাৰ কাৰণে ইয়াত পানী এবাৰতে এড কৰি নিদিব। মোৰ পানী বহুত বেছি প্ৰয়োজন হোৱা নাছিলে, 4-5 চামুচমান পানী প্ৰয়োজন হৈছিলে। আৰু ইয়াত চাওক, যেতিয়া এনেকৈ ল'ব নহয়, সানি থাকিব, সানি থাকোঁতে নিজে গম পায়ে যাব। হাতত অকণমান লৈ এনেকৈ মুঠি মাৰি দিব। যদি মুঠি মাৰি দিলে লাডু নিচিনা বান্ধি যায় তেতিয়াহ'লে জানিব এইটো আমাৰ পাৰফেক্ট জোখৰ হৈ গ'ল। ইয়াত বহুত বেছি পানীৰ প্ৰয়োজন নহয়, আগতো কৈছোঁ। আৰু ইয়াত চাওক, মোৰ গোটেই মুড়িখিনি সানি হৈ গ'ল। এতিয়া মই এইখিনি এটা এটাকৈ টিক্কি বনাই ল'ম। টিক্কি বনাব সকলোৱে জানেই, আৰু তথাপিতো মই কৈ দিছোঁ যে হাতত অকণমান ষ্টাফিং লৈ ল'ব আৰু হাতে এনেকৈ মুঠি মাৰি দিব। মুঠি মাৰি দি পেলাই 2খন হাতে অকণমান দবাই দিব, হেঁচা মাৰি দিলে টিক্কি আমাৰ ৰেডি হৈ যাব। চাওক কিমান ধুনীয়াকৈ বনি গৈছে এই টিক্কিটো। এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব, বহুত ধুনীয়া ৰেচিপি হয় আৰু বহুত কম সময়তে বনাব পাৰি, খাবলৈ বিৰাটেই ভাল লাগে। চেম প্ৰচেছত মই গোটেই টিক্কিখিনি বনাই ল'লোঁ। আৰু টিক্কিখিনি বনাই হৈ যোৱাৰ পিছত মই এতিয়া এইখিনি ফ্ৰাই কৰিম। ফ্ৰাই কৰিবৰ কাৰণে মই তেল গৰম কৰি ৰাখিছোঁ। তেলটো বহুত বেছি ভালদৰে গৰম কৰি লৈছোঁ, আৰু গৰম হৈ যোৱাৰ পিছত তেলটো অলপ ঠাণ্ডা হ'বলৈ দিম। মানে হাই ফ্লেমত তেলটো গৰম কৰি লৈ পেলাই মই এতিয়া ল' টু মিডিয়াম ফ্লেম কৰি দিছোঁ গেছৰ ফ্লেমটো। আৰু এটা সৰু চাইজৰ টিক্কি এটা এড কৰি চাম, যদি ইয়াৰ কিনাৰত মানে বাবলছ আহি যায় তেতিয়া জানিব যে তেলটো আমাৰ পাৰফেক্ট জোখৰ আছে। এতিয়া মই এটা এটাকৈ টিক্কি এড কৰি দিম, আৰু তেলৰ পৰিমাণটো চাই পেলাই টিক্কি এড কৰি দিব, এবাৰতে বহুতখিনি এড কৰি নিদিব। টিক্কিখিনি এড কৰোঁতে ধ্যান ৰাখিব লাগে যে এটা ইটো গাত সিটো লাগি যাব নালাগে, কাৰণ এই টিক্কিকেইটা যদি লাগি যায় তেতিয়া অকণ আঁতৰাবলৈ অকণমান অসুবিধা নিচিনা হৈ যায়, সেইকাৰণে। আৰু টিক্কিখিনি যেতিয়া এড কৰিব নহয়, এড কৰি পেলাই 1 মিনিটমানৰ কাৰণে টিক্কিখিনি মানে হাত লগাব নালাগে। তাৰপিছত এখন চামুচ লৈ ল'ব, চামুচখন দি পেলাই উল্টাই দিব। আৰু উল্টাই দিয়াৰ পিছত, এবাৰ উল্টাই দিয়াৰ পিছত জানিব যেতিয়া টিক্কিখিনি অকণমান টাইট হৈ যাব নহয়, তেতিয়া মানে এইখিনি হেতা ব্যৱহাৰ কৰিব পাৰি। নহ'লে এবাৰতে হেতা ব্যৱহাৰ কৰি দিলে কি হ'ব, টিক্কিখিনি ভাঙি যাব, আমাৰ মানে ভাল শ্বেপটো নাহিব, সেইকাৰণে। আৰু এইখিনি এতিয়া 4-5 মিনিটৰ কাৰণে ল' ফ্লেমতে ফ্ৰাই কৰি ল'ব, বা ইয়াৰ কালাৰটো যেতিয়ালৈকে গল্ডেন কালাৰ নহয় তেতিয়ালৈকে ফ্ৰাই কৰি ল'ব, মানে গম পায়ে যাব। একেবাৰে সহজ বনাবলৈ, আৰু যিমান মানে বনাবলৈ সহজ নহয় সিমান খাবলৈও মানে টেষ্টি হয়। এই ৰেচিপিটো এবাৰ ঘৰত ট্ৰাই কৰি চাব, আৰু আপোনালোকক কেনেকুৱা লাগিছে মোৰ আজিৰ এই ৰেচিপিটো সেইটোও জনাব। যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। আৰু এয়া চাওক, মোৰ প্ৰথমৰ টিক্কিখিনি হৈ গ'ল, ইয়াৰ কালাৰটো সলনি হৈ গ'ল। এতিয়া মই এইখিনি উলিয়াই ল'ম, আৰু যোনখিনি এক্সট্ৰা আছে সেইখিনিও মই চেম প্ৰচেছতে ফ্ৰাই কৰি ল'ম। মুড়িৰ এই স্নেক্সৰ ৰেচিপিটো আপুনি বনাই পেলাই ল'ৰা ছোৱালী টিফিনতো দিব পাৰে, তেওঁলোকে বহুতেই ভাল পাব খাবলৈ, বা লাঞ্চ বক্সতো দিব পাৰে। ঘৰলৈ কোনোবা আলহী আহিলেও বনাব পাৰে, বা সন্ধিয়া যেতিয়া আমাৰ ভোক লাগে, ল'ৰা ছোৱালীবিলাকৰ আমাৰ সকলোৰে ভোক লাগে, তেতিয়াও আপুনি এই মুড়িৰ এই স্নেক্সটো বনাই খাব পাৰে। বিৰাটেই ধুনীয়া এটা ৰেচিপি হয়, ট্ৰাই কৰি চাব ঘৰত, আপোনাৰ ঘৰৰ সকলোৱে ভাল পাব। লগতে মুড়িৰ এই স্নেক্সটো বাহিৰৰ পৰা যিমানেই মচমচীয়া হয়, ভিতৰৰ পৰা সিমানেই কোমল হয়। মই এটা ভাঙি দেখাই দিছোঁ, আপোনালোকে দেখিয়ে গম পাব এইটো কিমান ধুনীয়া হয় আৰু কিমান কোমল হয় নহয়।
মুড়িৰ এই স্নেক্সটো চাহৰ লগতো খাব পাৰে, মানে গ্ৰীণ চাটনিৰ লগতো খাব পাৰে, টমাটো কেটচাপৰ লগতো পাৰে, মিয়নিছৰ লগতো পাৰে বা এনেও খাব পাৰে, বিৰাটেই ভাল লাগে। কিন্তু মই আজি ছাৰ্ভ কৰিছোঁ টমাটো কেটচাপৰ লগত। মোৰ ঘৰলৈ আলহী আহিছিলে আৰু তেওঁলোকক মই বনাই দিছিলোঁ, খাই বহুত বেছি ভাল পাইছে, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰি দিওঁ।